মহানগৰীত এটা এটাকৈ যুৱতীৰ যিহেতু মৃতদেহ উদ্ধাৰ হৈছে তাৰ পিছতেই যি অনুষ্কা শইকীয়া ধেমাজিৰ অনুষ্কা শইকীয়াৰ মৃত্যুৰ খবৰ মাৰ নৌযাওঁতে পুনৰ মহানগৰীৰ যি হাতীগাঁও আছে হাতীগাঁৱৰ ৰাজপথৰ এই যি কাছালি মৃতদেহ থাৰ্ড ফ্ল'ৰৰ এই যিটো ফ্লেট আছে এই ফ্লেটটোত এগৰাকী যুৱতীৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য সৃষ্টি হৈছে আৰু এই যিগৰাকী যুৱতী উদ্ধাৰ হৈছে বা যিগৰাকী যুৱতীৰ মৃতদেহ উদ্ধাৰ হৈছে এইগৰাকী যুৱতীৰ ঘৰ মেঘালয়ৰ নংপুত বুলি জানিব পৰা গৈছে আৰু যুৱতীগৰাকীৰ নাম ঋতিকা সোণাৰ আৰু এটা কথা নিশ্চয়কৈ ক'ব লাগিব জয়ন্ত যিহেতু বহু মাহ ধৰি যিগৰাকী তেওঁ প্ৰেমিক ৰূপেশ ৰয় নামৰ পশ্চিমবংগৰ এগৰাকী যুৱকৰ সৈতে তেওঁ লিভ ইন টুগেডাৰত আছিল আৰু তাৰ পিছতেই সমতলকে দেখিবলৈ পোৱা গৈছে যে এই তেওঁলোকৰ লিভ ইন টুগেডাৰত থকাৰ পিছতে কালি যিহেতু সন্ধিয়া ভাগত এটা তেওঁলোকৰ মাজত বিতৰ্কৰ সৃষ্টি হৈছিল আৰু যিগৰাকী যুৱকৰ সৈতে তেওঁ সহবাস কৰিছিল বা লিভ ইন টুগেডাৰত আছিল সেই যুৱকৰ নাম ৰূপেশ ৰয় তেওঁৰ ঘৰ পশ্চিমবংগত যিহেতু তেওঁক ইয়াতেই বৰ্তমান পুলিচে আহি বা প্ৰশাসনে আৰক্ষী প্ৰশাসনে আহি তেওঁক বৰ্তমান হাতীগাঁও থানালৈ লৈ যোৱা হৈছে তেওঁক সোধা পোছা অব্যাহত ৰাখিছে কি কাৰণে এনেধৰণৰ কাণ্ড কৰিবলগীয়া হ'ল বা কিয় এনেধৰণৰ পন্থা বাছি ল'বলগীয়া হ'ল এই ঋতিকা সোণাৰ নামৰ মেঘালয়ৰ যিগৰাকী যুৱতী আছিল এই যুৱতীগৰাকীয়ে কি কাৰণত এনেধৰণৰ পথ বাছি ল'ব লগা হ'ল তাক লৈ তেওঁক বৰ্তমান সোধা পোছা অব্যাহত ৰাখিছে যি হাতীগাঁও আৰক্ষী আৰু এটা কথা ক'ব লাগিব যিগৰাকী ঋতিকা সোণাৰ নামৰ যুৱতীগৰাকীৰ মৃতদেহ বৰ্তমান জি এম চি এছৰ মৰ্গত ৰখা হৈছে যি পোষ্ট মৰ্টেমৰ বাবে তেওঁক মৰ্গত ৰখা হৈছে আৰু এটা কথা ক'ব লাগিব এনেধৰণৰ গুৱাহাটী মহানগৰীত সঘনাই এনেধৰণৰ ঘটনা সংঘটিত হোৱা দেখিবলৈ পোৱা গৈছিল শেহতীয়াকৈ দেখা পোৱা গৈছিল যে অন্ধুজ্যোতিৰ ঘটনাই সমগ্ৰ গুৱাহাটী মহানগৰী কঁপাই তুলিছিল যিটো ফ্লেটত বৰ্তমান লোকসকল উপস্থিত আছে তেওঁলোকৰ সৈতে আমি কথা পাতিবলৈ যত্ন কৰিছিল তেওঁলোকৰ সৈতে যথেষ্ট ঘনিষ্ঠ আছিল বুলি ইতিমধ্যে মন্তব্য কৰিছে আৰু যি ঋতিকা সোণাৰ নামৰ যুৱতীগৰাকী আছিল এই যুৱতীগৰাকী পশ্চিমবংগৰ যি ৰূপেশ ৰয় নামৰ যুৱকজন আছিল কেইবামাহো ধৰি এই ফ্লেটটোত একেলগে সহবাস কৰিছিল তাৰপিছতে তেওঁলোকৰ ভিতৰত কালি এক বাদ বিতণ্ডাৰ সৃষ্টি হোৱাৰ পিছতে এনেধৰণৰ ঘটনা ইতিমধ্যে সংঘটিত কৰা বুলি ওচৰ চুবুৰীয়া লোকসকলে ক'ব খোজে আৰু এটা কথা নিশ্চয়কৈ ক'ব লাগিব যিহেতু এগৰাকী পশ্চিমবংগৰ যুৱকৰ সৈতে তেওঁ সহবাস কৰিছিল তেওঁৰ লগত হয়তো তেওঁ কিবা মনোমালিন্য হ'ব পাৰে কথাৰ বাদ বিতণ্ডা হ'ব পাৰে মহানগৰীত এটা এটাকৈ যুৱতীৰ যিহেতু মৃতদেহ উদ্ধাৰ হৈছে তাৰ পিছতেই যি অনুষ্কা শইকীয়া ধেমাজিৰ অনুষ্কা শইকীয়াৰ মৃত্যুৰ খবৰ মাৰ নৌযাওঁতে পুনৰ মহানগৰীৰ যি হাতীগাঁও আছে হাতীগাঁৱৰ ৰাজপথৰ এই যি কাছালি মৃতদেহ থাৰ্ড ফ্ল'ৰৰ এই যিটো ফ্লেট আছে এই ফ্লেটটোত এগৰাকী যুৱতীৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য সৃষ্টি হৈছে আৰু এই যিগৰাকী যুৱতী উদ্ধাৰ হৈছে বা যিগৰাকী যুৱতীৰ মৃতদেহ উদ্ধাৰ হৈছে এইগৰাকী যুৱতীৰ ঘৰ মেঘালয়ৰ নংপুত বুলি জানিব পৰা গৈছে আৰু যুৱতীগৰাকীৰ নাম ঋতিকা সোণাৰ আৰু এটা কথা নিশ্চয়কৈ ক'ব লাগিব জয়ন্ত যিহেতু বহু মাহ ধৰি যিগৰাকী তেওঁ প্ৰেমিক ৰূপেশ ৰয় নামৰ পশ্চিমবংগৰ এগৰাকী যুৱকৰ সৈতে তেওঁ লিভ ইন টুগেডাৰত আছিল আৰু তাৰ পিছতেই সমতলকে দেখিবলৈ পোৱা গৈছে যে এই তেওঁলোকৰ লিভ ইন টুগেডাৰত থকাৰ পিছতে কালি যিহেতু সন্ধিয়া ভাগত এটা তেওঁলোকৰ মাজত বিতৰ্কৰ সৃষ্টি হৈছিল আৰু যিগৰাকী যুৱকৰ সৈতে তেওঁ সহবাস কৰিছিল বা লিভ ইন টুগেডাৰত আছিল সেই যুৱকৰ নাম ৰূপেশ ৰয় তেওঁৰ ঘৰ পশ্চিমবংগত যিহেতু তেওঁক ইয়াতেই বৰ্তমান পুলিচে আহি বা প্ৰশাসনে আৰক্ষী প্ৰশাসনে আহি তেওঁক বৰ্তমান হাতীগাঁও থানালৈ লৈ যোৱা হৈছে তেওঁক সোধা পোছা অব্যাহত ৰাখিছে কি কাৰণে এনেধৰণৰ কাণ্ড কৰিবলগীয়া হ'ল বা কিয় এনেধৰণৰ পন্থা বাছি ল'বলগীয়া হ'ল এই ঋতিকা সোণাৰ নামৰ মেঘালয়ৰ যিগৰাকী যুৱতী আছিল এই যুৱতীগৰাকীয়ে কি কাৰণত এনেধৰণৰ পথ বাছি ল'ব লগা হ'ল তাক লৈ তেওঁক বৰ্তমান সোধা পোছা অব্যাহত ৰাখিছে যি হাতীগাঁও আৰক্ষী আৰু এটা কথা ক'ব লাগিব যিগৰাকী ঋতিকা সোণাৰ নামৰ যুৱতীগৰাকীৰ মৃতদেহ বৰ্তমান জি এম চি এছৰ মৰ্গত ৰখা হৈছে যি পোষ্ট মৰ্টেমৰ বাবে তেওঁক মৰ্গত ৰখা হৈছে আৰু এটা কথা ক'ব লাগিব এনেধৰণৰ গুৱাহাটী মহানগৰীত সঘনাই এনেধৰণৰ ঘটনা সংঘটিত হোৱা দেখিবলৈ পোৱা গৈছিল শেহতীয়াকৈ দেখা পোৱা গৈছিল যে অন্ধুজ্যোতিৰ ঘটনাই সমগ্ৰ গুৱাহাটী মহানগৰী কঁপাই তুলিছিল যিটো ফ্লেটত বৰ্তমান লোকসকল উপস্থিত আছে তেওঁলোকৰ সৈতে আমি কথা পাতিবলৈ যত্ন কৰিছিল তেওঁলোকৰ সৈতে যথেষ্ট ঘনিষ্ঠ আছিল বুলি ইতিমধ্যে মন্তব্য কৰিছে আৰু যি ঋতিকা সোণাৰ নামৰ যুৱতীগৰাকী আছিল এই যুৱতীগৰাকীয়ে পশ্চিমবংগৰ যি ৰূপেশ ৰয় নামৰ যুৱকজন আছিল কেইবামাহো ধৰি এই ফ্লেটটোত একেলগে সহবাস কৰিছিল তাৰপিছতে তেওঁলোকৰ ভিতৰত কালি এক বাদ বিতণ্ডাৰ সৃষ্টি হোৱাৰ পিছতে এনেধৰণৰ ঘটনা ইতিমধ্যে সংঘটিত কৰা বুলি ওচৰ চুবুৰীয়া লোকসকলে ক'ব খোজে আৰু এটা কথা নিশ্চয়কৈ ক'ব লাগিব যিহেতু এগৰাকী পশ্চিমবংগৰ যুৱকৰ সৈতে তেওঁ সহবাস কৰিছিল তেওঁৰ লগত হয়তো তেওঁ কিবা মনোমালিন্য হ'ব পাৰে কথাৰ বাদ বিতণ্ডা হ'ব পাৰে।